হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি কিন্তু মই কোনো হেল্থৰ ভিডিঅ' লৈ অহা নাই। আজি এটা স্পেচিয়েল গাৰ্ডেনিং ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আৰু মোৰ চাইড স্ক্ৰীনত হয়তো আপোনালোকে এজোপা গছ দেখা পাইছে। এইজোপা হৈছে এবিধ বিশেষ ধৰণৰ মছলা গছ। আৰু এই মছলা গছজোপা মই আপোনালোকক কিয় দেখুৱাব খুজিছোঁ লাহে লাহে আপোনালোকে গম পাব। আৰু আমাৰ টেৰেছ গাৰ্ডেনত থকা কিছুমান ঔষধি গছো আপোনালোকক দেখুৱাম। আমাৰ ঘৰৰ ফুলি থকা ফুলবিলাকো আজি আপোনালোকক দেখুৱাম। কিছুমান গাৰ্ডেনিং টিপছ শ্বেয়াৰ কৰিম, হেল্থ টিপছ শ্বেয়াৰ কৰিম। আৰু এইবিলাক কথা জানিলে আপোনালোক নিশ্চয় উপকৃত হ'ব বুলি আশা কৰিছোঁ। তেনেহ'লে ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আহক আৰু চাওঁ আহক আমাৰ ঘৰত থকা ঔষধি গছবিলাক আৰু ফুলবিলাক। এইজোপাই হৈছে মই আপোনালোকক দেখুৱাব খোজা সেই বিশেষ মছলা গছবিধ। এই মছলা গছবিধৰ নাম হৈছে অল স্পাইচ প্লাণ্ট। অল স্পাইচ প্লাণ্ট নামটোৰ অৰ্থ আচলতে ইয়াৰ নামটোতে লুকাই আছে। বিভিন্ন মছলাৰ সংমিশ্ৰণ একেজোপা গছতেই পোৱা যায়। আৰু ইয়াৰ পাত এখিলা যদি আপুনি গুন্ধি চায় তেতিয়া কেতিয়াবা তেজপাতৰ নিচিনা ফিল হ'ব, কেতিয়াবা লং, কেতিয়াবা জায়ফল, এনেকৈ বিভিন্ন গৰম মছলাৰ সংমিশ্ৰণেই একেজোপা গছতেই পোৱা যায়। সেইকাৰণে হয়তো নামটো অল স্পাইচ প্লাণ্ট ৰখা হৈছে। আৰু ইয়াৰ অন্য এটা নাম হৈছে জামাইকা পেপাৰ। আৰু ইয়াৰ উৎপত্তি স্থান চেণ্ট্ৰেল আমেৰিকা, মেক্সিকো আদি দেশ। আৰু ইণ্ডিয়াত এতিয়া খেতি হয়তো কৰা হৈছে, সেইকাৰণে ময়ো এই গছজোপা পাইছোঁ। নাৰ্চাৰীত কিন্তু মোক ইলাচি পুলিহে দিছিলে। ইলাচি আচলতে বহুত বেলেগ হয় আৰু বহুতে তেজপাত বুলিও ভুল কৰে। তেজপাতৰ পাত আৰু ইয়াৰ পাতৰ মাজত ডিফাৰেঞ্চ আছে, অলপ নেমুৰ পাতৰ নিচিনাও লাগে। মোৰ ঘৰত তেজপাত আছে, সেই তেজপাত গছজোপা দেখুৱাম আৰু ইয়াৰ পাতখিনি চাবচোন কিমান ডিফাৰেঞ্চ আছে। এইজোপা হৈছে তেজপাত। তেজপাতৰ কেইবাটাও ঔষধি গুণ আছে। তেজপাতে আমাৰ হজমি শক্তি ভাল কৰে। তেজপাতে গেছ, এচিডিটি বা কলাইটিছৰ সমস্যাটো যথেষ্ট ভাল ৰিজাল্ট দিয়ে। যাৰ ডায়েবেটিছ আছে তেওঁলোকৰ কাৰণে ভাল, যাৰ কলেষ্ট্ৰলৰ সমস্যা আছে, যাৰ উচ্চ ৰক্তচাপ আছে, আৰু যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত তলপেটৰ বিষ হয় তেওঁলোকে তেজপাত দিয়া লাল চাহ খালে যথেষ্ট পৰিমাণে ভাল ৰিজাল্ট পায়। আৰু এই মাছৰ কাৰ্টুনটোতে কেইবাজোপাও বনৌষধি আছে। আৰু এই বনৌষধিজোপা হৈছে শুহনি বন বা মাৰ্চাং, আৰু বহুতো ভেৰাইটি আছে। মোৰ ঘৰত যিজোপা আছে সেইজোপাৰ ভেৰাইটিটো অলপমান বেলেগ, সৰু সৰু গুটি, কিন্তু কিছুমান ডাঙৰ ডাঙৰ গুটি থকা মাৰ্চাং বা শুহনি বনৰ গছো আছে। শুহনি বনৰ গুটি বা মাৰ্চাং বনৰ গুটি কিন্তু কেইবাটাও বেমাৰত খুব ভাল, বিশেষকৈ যিসকলৰ টনচিলাইটিছ, ফেৰিনজাইটিছ এনেকুৱা বেমাৰ থাকে আৰু যাৰ জিভাত খুব সঘনাই ঘাঁ ওলাই থাকে, গুটি ওলাই থাকে, তেওঁলোকে শুহনি বনৰ গুটি কেইটামান মুখত লৈ কিছু সময় চুবাই থাকিব লাগে। আৰু গুটিটো গিলিও দিব পাৰে বা পেলাইও দিব পাৰে, কিন্তু মুখত কিছু সময় লৈ থাকিব লাগে। আৰু একেৰাহে এসপ্তাহমান কৰি চালে যথেষ্ট ভাল ৰিজাল্ট পোৱা যায়। মই নিজেও এইটো কৰি চাইছোঁ, ভাল প্ৰমাণ পাইছোঁ আৰু বহুত পেচেণ্টক এইটো এডভাইচ কৰিছোঁ, তেওঁলোকেও যথেষ্ট ভাল ৰিজাল্ট পাইছে। আৰু কথাখিনি সেইকাৰণে আজি ভিডিঅ'টোত আপোনালোকক জনাই থৈছোঁ। যদি কাৰোবাৰ এনেকুৱা বেমাৰ আছে তেওঁলোকে এই দিহাটো কৰি চাব, নিশ্চয় উপকৃত হ'ব। আৰু এটা বেলেগ বস্তু আজি আপোনালোকক দেখুৱাব খুজিছোঁ। এয়া হৈছে দুপৰ টেঙাৰ ফুল। দুপৰ টেঙা হৈছে এবিধ চাকুলেণ্ট, আৰু বহুত ভাগ চাকুলেণ্টেই শীতকালত বা উইণ্টাৰ ছিজনত ফুলে। দুপৰ টেঙাখিনিও আমাৰ ঘৰত এনেকৈ মই প্ৰায় শীতকালত ফুলা দেখিছোঁ। আজি সেইকাৰণে আপোনালোকক দেখুৱাব খুজিছোঁ। যিসকলে আগতে দেখা নাই তেওঁলোকে নিশ্চয় আজি দেখি আচৰিত হ'ব, দুপৰ টেঙাও যে ফুলে। পাতে গজা বা দুপৰ টেঙা বহুত বেমাৰৰ ঔষধ বুলি আপোনালোকে জানেই, মই কেইবাটাও ভিডিঅ' শ্বেয়াৰ কৰিছোঁ। আৰু আমাৰ ঘৰত পুৰৈ শাকো আছে। পুৰৈ শাকৰো গুটিবিলাক এতিয়া বৰ ধুনীয়াকৈ পকে, ক'লা ৰঙৰ হয় গুটিবিলাক, আৰু পকিলে খুব ধুনীয়া ৰং এটা ওলায়। আগতে সৰুতে আমি খেলিছিলোঁ এইবিলাক। এয়া হৈছে আমাৰ কেপচিকাম খেতি বুলি নকওঁ বাৰু, কিন্তু দুটা গ্ৰ' বেগত দুজোপা কেপচিকাম লগাইছিলোঁ আৰু এতিয়া ৰিজাল্টটো ভালেই পাইছোঁ। কেপচিকাম লাগিছে, আনি খাইছোঁ। আৰু মই গ্ৰ' বেগত দিছোঁ বিলাহী, জলকীয়া, ভোট জলকীয়া, বেঙেনা, এই সকলোবিলাক লাগি আছে, কিন্তু সকলোবিলাক আমি খাবলৈ পাইছোঁ, সেইকাৰণে লাকি বুলিয়ে ভাবিছোঁ। অৰ্গেনিক পদ্ধতিৰে কৰা বস্তু, কম হ'লেও ইয়াৰ কোনো ছাইড ইফেক্টো নাই, আৰু মেডিচিনেল বেনিফিট বা আমি নিউট্ৰিচনেল বেনিফিট গোটেইখিনি পাওঁ। সেইকাৰণে ঘৰতে যি পাৰোঁ কৰিবলৈ চেষ্টা কৰোঁ। আমি যিসকলে গাৰ্ডেনিং কৰি ভাল পাওঁ, অকল গাৰ্ডেন ভাল পালেই নহ'ব, আমি সপ্তাহটোত এদিন এঘণ্টামান সময় দিবও লাগিব গাৰ্ডেনখনক। মই টেৰেছ গাৰ্ডেনখনৰ কাৰণে সপ্তাহটোত শনিবাৰ বা দেওবাৰে এঘণ্টামান সময় এক্সট্ৰাকৈ ৰাখোঁ, কাৰণ এঘণ্টা সময় এক্সট্ৰাকৈ ৰখাটো একো ডাঙৰ কথা নহয়। আমি যদি মন কৰোঁ বা ইচ্ছা কৰোঁ তেতিয়া আমি সকলোবিলাক সম্ভৱ কৰিব পাৰোঁ। আৰু ফ্ৰণ্ট ছাইডৰ গাৰ্ডেনখনতো মই এনেকৈ টাইম দিওঁ। অৱশ্যে সদায় সময় নাপাওঁ, কিন্তু যেতিয়াই দেখোঁ যে কিবা কিবি চেঞ্জ কৰিব লগা আছে তেতিয়া মই এনেকৈ চেঞ্জ কৰোঁ। বিশেষকৈ হেংগিং পটবিলাক মই মাজে মাজে চেঞ্জ কৰি ভাল পাওঁ, সেইকাৰণে কেতিয়াবা তাত মই পিটনিয়া ৰাখোঁ, কেতিয়াবা ক্ৰিচেণ্থিমাম ৰাখোঁ। গতিকে ছিজনৰ ফুলবিলাক ইটো সিটো যদি চেঞ্জ কৰি সজাই ৰখা যায় তেতিয়া ঘৰখন আকৌ নতুন নতুন লাগে। গতিকে এই টেকনিকবিলাক মই আগতে কিছুমান ভিডিঅ'ত শ্বেয়াৰ কৰিছোঁ, বহুত দিন দিয়া নাছিলোঁ, ভাবিছোঁ এবাৰ আকৌ দিয়া ষ্টাৰ্ট কৰিম।
শীতকালত গাৰ্ডেনিং কৰোঁতে কিন্তু কেইটামান বিশেষ সমস্যাই দেখা দিয়ে। এটা সমস্যা হৈছে যে গছবিলাকত ধূলি মাকতি পৰি গছবিলাক লেতেৰা হয়, ডাল লাগে, অৰ্থাৎ নিষ্প্ৰভ যেন দেখে। আৰু তেনে ক্ষেত্ৰত আমি পানীও ঢালিব নোৱাৰোঁ, বৰষুণো নাথাকে, সমস্যা বহুত ডাঙৰ হৈ পৰা নিচিনা লাগে। কাৰণ গছবিলাক যদি আপোনাৰ লেতেৰা হৈ থাকে দেখিবলৈ ভাল নালাগে, আৰু পানী দিলেও ফুলবিলাক বেয়া হৈ যায়। সেইকাৰণে মই এটা টেকনিক খটাওঁ, এনেকুৱা স্প্ৰে বটল এটাত পানী ভৰাই লওঁ আৰু পাতবিলাকত স্প্ৰে কৰি দিওঁ, তেতিয়া পানীবিলাক খুব ফ্ৰেছ লাগে দেখি। আৰু ফুলত কেতিয়াও স্প্ৰে কৰিব নালাগে পানী স্প্ৰে কৰি দিলে ফুলখিনি বেয়া হৈ যায়। এই কথাটো হয়তো বহুতে জানে, নজনাসকলৰ কাৰণে এইটো টিপছ হয়তো কামত আহিব বুলি আশা কৰিছোঁ। আৰু কেতিয়াবা মই কি কৰোঁ জানেনে, এনেকুৱা পানীৰ বটলটোত মই অলপমান নিমখো মিহলাই দিওঁ। নিমখে পেষ্টিচাইডৰ নিচিনাকৈ কাম কৰে, আৰু যিবিলাক ধৰক ইনচেক্ট বা পেষ্ট আমাৰ গছবিলাকত লাগে, নিমখ পানী স্প্ৰেটো যদি কৰি দিয়া যায় তেতিয়া সেই পেষ্ট বা ইনচেক্টবিলাক ধ্বংস হৈ যায়। মই এইটো টেকনিক বহুতবাৰ কৰিছোঁ আৰু বহুত ভাল ৰিজাল্ট পাইছোঁ, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মই কিন্তু কোনো কেমিকেল ফাৰ্টিলাইজাৰ বা কেমিকেল পেষ্টিচাইড গছৰ কাৰণে ব্যৱহাৰ নকৰোঁ, কাৰণ কেমিকেল ফাৰ্টিলাইজাৰ বা কেমিকেল পেষ্টিচাইডবিলাকৰ কিছুমান ছাইড ইফেক্টো থাকে। ছইল কোৱালিটি বেয়া হয়, বা কেতিয়াবা ড'জ যদি বেছি হয় তেতিয়া গছজোপা মৰিও যাব পাৰে। গতিকে ইমানখিনি ৰিস্ক লোৱাৰনো কি দৰকাৰ, ঘৰতে যদি সকলো বস্তুবিলাক নিজে বনাই ল'ব পাৰি। পাকঘৰত থকা বস্তুবিলাক আমি সাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, পেষ্টিচাইড হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। মই কি কৰোঁ জানেনে, আলুৰ বাকলি, পিঁয়াজৰ বাকলি, নহৰুৰ বাকলি একো বস্তু পেলাই নিদিওঁ। দুদিনমান পানীত তিয়াই ৰাখোঁ, আৰু পানীত তিয়াই ৰখাৰ পিছত তাৰ পৰা যিটো লিকুইড ফাৰ্টিলাইজাৰ প্ৰস্তুত হয় সেইটো নৰ্মেল পানীৰ লগত ডাইলুট কৰি মিক্স কৰি দিওঁ, আৰু গছৰ গুৰিত দিওঁ, ফুলৰ গুৰিত দিওঁ, শাক পাচলিৰ গুৰিত দিওঁ। আৰু এনেদৰে মই বহুত বছৰৰ পৰা কৰি আছোঁ, ভাল ৰিজাল্ট পাইছোঁ, সেইকাৰণে কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু পেষ্টিচাইড হিচাপে মই চল্ট ৱাটাৰ, অৰ্থাৎ নিমখ পানীৰ চলিউশ্যনটো প্ৰায়ে ব্যৱহাৰ কৰোঁ। কেতিয়াবা ধৰক ফুটছাই থাকিলে, ফুটছাইও বহুত ভাল, শাক পাচলিৰ কাৰণে ফুটছাই ভাল। বা এই উইণ্টাৰ ছিজনত কি হয়, কিছুমান গছত ভেঁকুৰ লাগে, ভেঁকুৰৰ কাৰণে ফুটছাইটো বহুত ভাল। সেইধৰণেও মই কিছুমান পেষ্ট কণ্ট্ৰল নেচাৰেলি কৰি লওঁ অৰ্গেনিক পদ্ধতিৰে। আৰু কেতিয়াবা কি কৰোঁ, ধৰক চেম্পু মিহলি পানীৰ লগত বেকিং ছ'ডা, ভিনেগাৰ এনেকৈ মিক্সাৰ বনাই লওঁ। যদি বেছিকৈ ধৰক ইনচেক্ট বা পেষ্ট বা কিছুমান গছত থাকে, তেতিয়া কণ্ট্ৰল কৰিব লগা হ'লে অলপ ষ্ট্ৰংকৈ বনাব লগা হয়, তেতিয়া তেনেকৈ দি দিওঁ, আৰু তেতিয়াও ভাল ৰিজাল্ট পাওঁ। আৰু এই গোটেইকেইটা টিপছ আচলতে মই নিজে বহুতবাৰ এক্সপেৰিমেণ্ট কৰাৰ পিছতহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, কাৰণ প্ৰতি বছৰে আমাৰ অভিজ্ঞতাবিলাক বেলেগ বেলেগ হয়। এইবাৰ যদি মোক এইটো চলিউশ্যনে কাম দিলে, নেক্সট বাৰ হয়তো সেইটো চলিউশ্যনে কাম নিদি বেলেগ এটাই দিব পাৰে। গোটেই কথাখিনি সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এই গোটেইখিনি টিপছ আপোনালোকে ফ'ল' কৰি চাব, আৰু কেনেকুৱা পাইছে ৰিজাল্টটো সেইটো মোক পিছত কমেণ্ট কৰি জনাব, তেতিয়াহে মই সুখী হ'ম। কাৰণ মই জনা বস্তুবিলাকে যদি কাৰোবাক হেল্প কৰিব পাৰে, তেতিয়া সেইটো মোৰ কাৰণে আটাইতকৈ ডাঙৰ এচিভমেণ্ট। এইখিনি ফুলৰ নাম হৈছে জাৰবেৰা। জাৰবেৰাৰ যিটো পটিং চইল, সেইটো মই বনাওঁতে অকণমান বেলেগ এটা পদ্ধতিত বনাইছোঁ। ইয়াত মই গছৰ শুকান পাত দিছোঁ আৰু ধানৰ পটান দিছোঁ। আচলতে পটিং চইলটো কিছুমান গছৰ কাৰণে অলপমান বেলেগ বেলেগ হয়। জাৰবেৰাৰ পটিং চইলটো তেনেকুৱা হ'লে জাৰবেৰাৰ গ্ৰ'থ ভাল হয়, কিন্তু বেছি ৰ'দ পৰা ঠাইতো জাৰবেৰা ৰাখিলে জাৰবেৰা মৰহি যায়, সেইকাৰণে অলপমান ৰ'দ কম পৰা ঠাইত ৰাখিব লাগে। ফাইনেলি সকলো কাম কৰি হৈ গ'ল। এতিয়া আপোনালোকক আমাৰ উইণ্টাৰ গাৰ্ডেন অভাৰভিউটো এবাৰ দেখাম। এইফালে ৰাইট ছাইডে আছে বগা ৰঙৰ এজেলিয়া, আৰু সেই দীঘলীয়া দীঘলীয়া বগা পটবিলাকত আছে পিটনিয়াৰ কেইবাটাও ৰং আছে, আৰু গোটেইকেইটা কালাৰ খুব ধুনীয়াকৈ ফুলিছে। শীতৰ ফুলবিলাক যদি বেছিকৈ ফুলাটো বিচাৰে, তেতিয়া ৰ'দ পৰা ঠাইত ৰাখিবই লাগিব। আমাৰ এইডোখৰ ঠাইত আচলতে খুব ধুনীয়াকৈ ৰ'দ পৰে, সেইকাৰণে ফুলবিলাক ধুনীয়াকৈ ফুলিছে। আৰু পানী দিওঁতেও মন কৰিব লাগিব, পানী যদি আপুনি বেছিকৈ দিয়ে তেতিয়া ফুলবিলাক গেলি যায়, শিপাবিলাক গেলি যায়, পাতবিলাক গেলি যায়। সেইকাৰণে পানী সদায় মাটিখিনি শুকান হ'লেহে দিব লাগে। এই কথাটো কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট কথা। মানুহে বহুতে ভুল কৰে, বেছিকৈ মৰম কৰি পানী দিয়ে, তেতিয়া গছবিলাক সোনকালে মৰিহে যায়। কিন্তু শুকাই যোৱাৰ পিছতহে, আচলতে মাটিখিনি শুকাই যোৱাৰ পিছতহে আমি পানী দিব লাগে। আৰু এই হেঙিং পটবিলাকৰ যিবিলাক ফুল আছে, মই মাজে মাজে সলনি কৰি থাকোঁ, মোৰ চেঞ্জ কৰি ভাল লাগে। আপোনালোকেও এইটো কৰি চাব পাৰে। কিছুমান পটত আপুনি ফুলবিলাক ৰুই দিব, আৰু হেঙিং পটত সেনেকৈ ভৰাই দিব, তেতিয়া যেতিয়া মন যায় সলনি কৰি থাকিব পাৰি। আমাৰ এই ফ্ৰণ্ট ছাইডৰ এৰিয়াটোত ইমান এটা ঠাই নাই, সেইকাৰণে মই পাৰ্মানেণ্ট কিছুমান ফুল ৰাখিছোঁ, আৰু প্ৰতিটো ছিজনতে মই নিজৰ ইচ্ছামতে এইবিলাক সলনি কৰি থাকোঁ। আৰু এয়া হৈছে ইম্পেচেঞ্চ খুব ধুনীয়াকৈ ফুলিছে। আৰু ইন্দ্ৰমালতী এবাৰ মই বহুত কাটিং ৰুইছিলোঁ, আৰু কাটিংবিলাকো বহুত ধুনীয়াকৈ ফুলিছে। ইম্পেচেঞ্চ মোৰ বহুত প্ৰিয় ফুল হয়। জুলাই আগষ্ট মাহলৈকে খুব ধুনীয়াকৈ ফুলি থাকে। যদি বৰষুণত আপুনি বচাব পাৰে, তেতিয়া গোটেই বছৰটোৱে থাকে আচলতে। মই কিন্তু ইমানখিনি যত্ন ল'বলৈ সময় কেতিয়াবা নাপাওঁগৈ, তেতিয়া মানে গছবিলাক আকৌ মৰিও যায়। এয়া হৈছে এষ্টাৰো খুব ধুনীয়াকৈ ফুলি আছে। আৰু এইফালে গোটেইখিনি ফুল মানে এনেকৈ ধুনীয়াকৈ সজাই ৰাখিছোঁ, আৰু মাজে মাজে মই চেঞ্জ কৰিও থাকোঁ। আপোনালোকেও কৰিব পাৰে সেইটো। কথা পাতি থাকোঁতে টাইম কেনেকৈ গ'ল গমেই নাপালোঁ। এতিয়াহে দেখিছোঁ যে বহুত সময় হ'ল।
আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি কিবা জানিব খোজে প্লিজ কমেণ্ট কৰিব বিশেষ ধৰণৰ কিছুমান গছৰ বিষয়ে যদি জানিব খোজে বা ফুলৰ বিষয়ে জানিব খোজে কমেণ্ট কৰিব তেতিয়া মই আকৌ এটা নতুন ভালকৈ ভিডিঅ' বনাম আৰু তেতিয়া আপোনালোকক গোটেইখিনি কথা জনাবলৈ চেষ্টা কৰিম তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক হেপী থাকক ষ্টে হেল্ডি ষ্টে হেপী